থকা গুৱাহাটীৰ এগৰাকী ছাত্ৰীৰ ভিডিঅ' কল উদ্ধাৰৰ বাবে অসম আৰু ভাৰত চৰকাৰলৈ আহ্বান জনাইছে ছাত্ৰীগৰাকীয়ে ইউক্ৰেইনৰ পৰা সুকলমে ভাৰতলৈ উভতাই আনিবলৈ কাতৰ আহ্বান জনাইছে ছাত্ৰীগৰাকীয়ে পৰিস্থিতি ক'ব গ'লে মই যিহেতু ৱেষ্টাৰ্ণ ছাইডত আছো সেইকাৰণে ইয়াতে ইমান একো প্ৰব্লেম হোৱা নাই কিন্তু যোনটো ইষ্টাৰ্ণ বৰ্ডাৰ হৈছে ধৰক কিভ হওক মেইন চিটি বা খাৰকিভ সেইবিলাকত শুনিছোঁ কিবা কিবি হৈ থকা কিন্তু যিহেতু ৱেষ্টাৰ্ণ ছাইডত আছো আমি আমাৰ ইউনিভাৰ্চিটিখন ৱেষ্টাৰ্ণ ছাইডত চ' ইমান প্ৰব্লেম হোৱা নাই কিন্তু এটা কথা কোৱাচোন এই মুহূৰ্তত তোমালোকে কিবা শব্দ শুনিছা নাই বোমা বাৰুদৰ কিবা শব্দ বা ওপৰেদি যোৱা যুদ্ধ বিমানবিলাকৰ কিবা শব্দ শুনিছা নেকি নাই নাই তেনেকুৱা একো শব্দ শুনা নাই ইয়াতে ইয়াৰে যিকেইখন চিটিজ আছে লভিভ জাৰ্নিভিটচি এইবিলাক অলমষ্ট চেফ ছাইডত আছে কিন্তু ইষ্টাৰ্ণ ছাইডত আমি শুনা পাই আছো ধৰক গম পাই আছো আমাৰ ফ্ৰেণ্ডছ আছে ইষ্টাৰ্ণ ছাইডৰ পৰা তো তেহঁতে কৈছে যে সিহঁতি দেখা পাইছে বা চিটুৱেশ্যন যে আৰু বেয়া হ'ব পাৰে সেইটো আমি গম পাই আছো চ' যিমান জল্দি হয় আমি যোৱাটো বেছি ভাল হ'ব ইয়াৰ পৰা আৰু এটা কথা ক'বা নেকি তোমালোকে ফ্লাইটৰ টিকেট যিহেতু কৈ আছে ফ্লাইটৰ টিকেট ইতিমধ্যে ফ্লাইট বন্ধ হৈছে আৰু মনিটৰিয়েল ট্ৰেঞ্জেকশ্যন বেংকৰ ট্ৰেঞ্জেকশ্যন বন্ধ হৈছে তেনেকুৱাৰ কাৰণত কেনেকুৱা ধৰণৰ অসুবিধাৰ সন্মুখীন হৈছা বা এমবিচিয়ে তোমালোকক কিবা সহায় কৰিছে নাই এইখিনি পৃথিৱীত এমবেচিয়ে মানে কথা পাতি আছে আমাৰ বিশ্বাস আছে এমবেচি কৰি দিব কিন্তু যিহেতু পইচাৰ ক্ষেত্ৰত হওক বা যিয়ে নহওক কিয় আমাৰ ইউনিভাৰ্চিটিজৰ পৰা বা আমাৰ ছিনিয়ৰ্ছে অলৰেডি আমাক আগতে কৈ থৈছিলে যে পইচা যিমান হওক ওলাই থবৰ কাৰণে বিকজ ৰিকুৱাৰ্ড হ'ব পাৰে বা গ্ৰচাৰিজ ফুড যিমানো আছে আমি চব আগতে কিনি থৈ দিছিলোঁ আৰু বৰ্তমান আমি হোষ্টেলত আছোঁ চ' এতিয়ালৈকে একো প্ৰব্লেম নাই আৰু আমি ছেফ ছাইডতে আছোঁ ক'ব গ'লে ফ্লাইটৰ কাৰণে টিকটৰ কাৰণে তুমি যোগাযোগ কৰিছিলা নেকি ফ্লাইটৰ টিকেট পোৱা নাই নেকি তুমি ফ্লাইটৰ টিকেট পাইছিলোঁ কিন্তু ফ্লাইটৰ টিকেট বহুত হাই ৰেট হৈ আছিলে সেইটো টাইমত ধৰক 50,000-60,000 তাতকৈও বেছি গুচি গৈছিলে ফ্লাইটৰ টিকেটবিলাক আৰু অলমষ্ট ষ্টুডেণ্টছে ফুল কৰি দিছিলে চব ফ্লাইটছ ফুল হৈ আছিলে তো সেইকাৰণে অলপমান ফ্লাইট বুক কৰোঁতেও আমাৰ লেট হ'ল কিন্তু এতিয়া ইভেকুৱেশ্যন যদি হয় তেন্তে উইদিন টু ডেইজ আমি ইয়াৰ পৰা গুচি যাব লাগিব চ' আমাৰ ফ্লাইটছবিলাক অলমষ্ট কেনচেল হৈ যাব আমাৰ যিহেতু ফ্লাইট ধৰক আমাৰ মাৰ্চত কৰিছিলোঁ আমি ফাৰ্ষ্ট অফ মাৰ্চত তো যিহেতু ফ্লাইটছবিলাক এতিয়া বৰ্তমান কেনচেল হৈ গৈছে তো ইণ্ডিয়ান এম্বেচি অফ কিভ মানে য'ত আছে ইয়াতে তেখেতে কৈছে যে আমাক ইভেকুৱেশ্যন কৰাব বুলি কিন্তু আমি ৰিকুৱেষ্ট কৰিম মানে অসম গভমেণ্টক স্পেচিয়েলি আৰু ইণ্ডিয়ান গভমেণ্টক যে আমাক যিমান জল্দি পাৰে আমাক মানে ইয়াৰ পৰা ইভেকুৱেট কৰি দিয়ক কাৰণ চিটুৱেশ্যন আৰু বেয়া হ'ব পাৰে ইয়াতে যিহেতু ৱেষ্টাৰ্ণত আছোঁ তথাপিও ঠিক আছে কিন্তু আমি যিমান পাৰোঁ জল্দি আমাৰ ইণ্ডিয়ালৈকে উভতি আহিব বিচাৰিছোঁ অসম চৰকাৰক কিবা অনুৰোধ জনাবা যিহেতু তুমি অসমৰে হয় অসমৰ ইয়াতে ক'ব গ'লে বহুত ষ্টুডেণ্টছ বৰ্তমান আছে আমাৰ ইউনিভাৰ্চিটিটো বা বাকীৰ বেলেগ ইউনিভাৰ্চিটিটো বহুত ষ্টুডেণ্টছ আছে চ' আমি ৰিকুৱেষ্ট কৰিম যে ইণ্ডিয়ান গভমেণ্টৰ লগত অলপমান কোঅপাৰেশ্যন কৰি কেনে যাতে আমাৰ স্পেচিয়েলি যিমান ষ্টুডেণ্টছ ইয়াতে আছে ইউক্ৰেইনত চবকে যাতে লৈ আনে আৰু ছেফলি যাতে আমি ইণ্ডিয়া আহি পাই যাওঁ সেইটোৱে ৰিকুৱেষ্ট কৰিম